নমস্কাৰ বন্ধু বান্ধৱীসকল, খবৰ সময়ৰ অন্য ইনফৰ্মেটিভ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু এই খণ্ডটো মই আপোনালোকক জনাবলৈ গৈ আছোঁ যে নতুন ইনফৰ্মেশ্যন, আৰু ইনফৰ্মেশ্যনটো জড়িত হৈছে বসুন্ধৰা মিছন বসুন্ধৰাৰ লগত। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো গম পাইছে যে আৰু যিসকলে মাটিৰ লগত যিসকলে লেনদেন কৰি আছে বা মাটিৰ সমস্যাৰ বিষয়ে তেওঁলোকে জানে, আৰু তেওঁলোকৰ কাৰণে এই বিশেষ ভিডিঅ'টো মই আপোনালোকক জনাবলৈ গৈ আছোঁ এটা বৃহৎ এটা সমস্যা সমাধানৰ বিষয়ে। আৰু এই সমস্যাটো আপোনালোকে তাৎক্ষণিকভাৱে সমাধান লাভ কৰিবলৈ সক্ষম হ'ব। আৰু সেই সমাধান অৰ্থাৎ সেই মূল সমস্যাটোৱে হৈছে বাটৰুৱা। অৰ্থাৎ আপোনালোকে হয়তো গম পাইছে যে আপোনালোকৰ মাটিডৰাত, যেতিয়াই মাটি খাজানাৰ দ্বাৰা যেতিয়াই আপোনালোকে মাটি খাজানা দিবলৈ যায়, আপোনালোকে বহি আছে ধৰি লওক এডোখৰ এবিঘা মাটি, কিন্তু যেতিয়া আপুনি খাজানা দিবলৈ যায় তেতিয়াই আপোনালোকে এটা প্ৰব্লেমত পৰি যায় যে আপোনালোকে খাজানা দিবলগীয়া 5 বিঘা, 10 বিঘা, 20 বিঘাৰ কাৰণে, আৰু কেৱল অকলে। কিয় কাৰণে এই কণ্ডিশ্যনটো আছে? তাৰ কাৰণে আপোনালোকে এনেধৰণৰ আপোনালোকে 1 বিঘা সলনি 5 বিঘা বা 10 বিঘা মাটি আপোনালোকে খাজানা দিবলগীয়া হয়। সেই সমস্যাটোৰ সমাধানৰ কাৰণে আজি মই আপোনালোকক জনাবলৈ বিচাৰিম যে আপোনালোকে কেনেদৰে এই সমস্যাটোৰ পৰা সমাধান পাব পাৰিব, আৰু লগতে আপোনালোকে এই কামটোৰ কাৰণে কি কি কৰিব লাগিব, সবিশেষ এই ভিডিঅ'টো মই জনাবলৈ চেষ্টা কৰিম। লগতে বন্ধু বান্ধৱীসকল, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায়, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি চেনেলটোত প্ৰথমে চাই চেনেলৰ পৰা লাইক কৰি দিব, লগতে চেনেলত ছাবস্ক্ৰাইব কৰি ল'ব যাতে আহিবলগীয়া আপডেটসমূহ আপোনালোকে সুন্দৰভাৱে লাভ কৰি থাকে। এটা নতুন আপডেট আহিছে, আৰু নতুন আপডেটৰ জৰিয়তে আপোনালোকে এই কামখিনি লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে সৰ্বপ্ৰথমে আপোনালোকে যাব লাগিব মিছন বসুন্ধৰা যিটো ৱেবছাইট আছে, সেই ৱেবছাইটটোলৈ আপোনালোকে যাব লাগিব। মিছন বসুন্ধৰা এই পেজটোত আহি পৰাৰ পিছতে আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ গৈ থাকিব। তললৈ গৈ চোৱাৰ পিছত আপোনালোকে টোটেল ইয়াতে দেখা পাব যে 3,215 এতিয়ালৈকে এপ্লিকেশ্যন ৰিচিভ হৈ গ'ল অল অসমত। গতিকে বন্ধু বান্ধৱীসকল, যদি আপোনালোকক কৰিবলগীয়া কামসমূহ আছে অতি সোনকালে কৰি দিব, অৰ্থাৎ আপোনালোকে যদি অনলাইন কৰিবলগীয়া আছে অনলাইন কৰি দিব। বসুন্ধৰা 2.0 ছাৰ্ভিচ, অৰ্থাৎ যিসকল বসুন্ধৰা 2.0 অৰ্থাৎ 2 নম্বৰ যিটো ছাৰ্ভিচ আছে, 2 নম্বৰ সেৱা আগবঢ়াইছে মিছন বসুন্ধৰাৰ অন্তৰ্গত। গতিকে আপোনালোকে সেই কি কি সেৱা লাভ কৰিব ইয়াতে আপোনালোকে হয়তো আপোনালোকে অলৰেডি মই আপোনালোকক দেখাইছিলোঁ, গতিকে আপোনালোকে ইয়াতে একেলগে চাই ল'ব পাৰিব। আপোনালোকৰ যদি মোবাইল আছে তাতে আপোনালোকে ইয়াতে চাই ল'ব পাৰিব। আৰু ইয়াৰ পিছতে আপোনালোকে দেখিছে সাধাৰণ চৰকাৰী আৰু চিলিং চৰকাৰী বন্দোবস্তি। ইয়াৰ পিছতে মই আপোনালোকে দেখাম যে আমি যিটো বিষয় মূল বিষয়বস্তু অৰ্থাৎ বাটৰুৱাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব। আৰু ইয়াতে উল্লেখ কৰা ধৰণে RTPS যিটো অফিচিয়েল পৰ্টেল আছে, সেই পৰ্টেলটোলৈ আপোনালোকে ইয়াতে আহিব লাগিব। আৰু অহাৰ পিছতে এইটো যি অপশ্যন দেখা পাইছে, এই অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব যে অসম চৰকাৰৰ বিভিন্ন ধৰণৰ সেৱাসমূহ দেখা পাব। ইয়াতে RTPS ARTPSৰ যিবিলাক ছাৰ্ভিচ আছে সকলোবিলাক ইয়াতে দেখা পাব, মিছন বসুন্ধৰা। আৰু ইয়াতে আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ গুচি যাব, যোৱাৰ পিছত আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ ছাৰ্ভিচসমূহ উপলব্ধ হ'ব দেখা পাব। আৰু ইয়াৰ পিছত তলত আপোনালোকে গৈ থাকিব, গৈ আপোনালোকে ইয়াতে দেখা পাব যে জাননী বোৰ্ডত আপোনালোকে দেখা পাব মিছন বসুন্ধৰা। জাননী বোৰ্ডত আপোনালোকে গৈ ডাইৰেক্ট দেখা পাব যে মিছন বসুন্ধৰা নামৰ এই ইয়াতে বিভিন্ন ধৰণৰ সেৱাসমূহ আছে। এই সেৱাসমূহৰ কাৰণে আপোনালোকে ইয়াতে ক্লিক কৰি দিব, আৰু ক্লিক কৰাৰ পিছত আপোনালোকে এটা নতুন পেজ আহি যাব। আৰু তাতে আপোনালোকে বসুন্ধৰা যি সেৱাসমূহ আছে তাতে সেৱাসমূহ আপোনালোকে দেখা পাব। ইয়াতে আছে যে অনলাইন যোগে মাটি খাজানা পৰিশোধ, আবন্তনীয় মাটি ম্যাদী পট্টালৈ পৰিৱৰ্তন, অৰ্থাৎ ইয়াৰ জৰিয়তে আপোনালোকে গম পাব যে যদি আপোনালোকে আপোনাৰ নামত চৰকাৰীভাৱে কিবা মাটি পাই থৈছে বা আপোনালোকে যদি পট্টা পাই থৈছে, সেই পট্টাখন আপোনালোকে ম্যাদী পট্টালৈ পৰিৱৰ্তন কৰিব পাৰিব একচনীয়াৰ পৰা। আৰু উত্তৰাধিকাৰী সূত্ৰে নামজাৰি, এবিঘাতকৈ কম ভূমি কৃষিভূমিক অকৃষিভূমিলৈ অৰ্থাৎ পথাৰৰ মাটিৰ পৰা ঘৰৰ মাটিলৈ অৰ্থাৎ ভেটি মাটিলৈ ট্ৰেঞ্চফাৰ। আৰু লগতে আছে নামজাৰি, খিলঞ্জীয়া খেতিয়কৰ বাবে আছে ভূমি বসতিৰ কাৰণে। আৰু চৰকাৰী খাঁজ আৰু চিলিং উদ্ধৃত ভূমিৰ নিষ্পত্তি, অৰ্থাৎ এই অপশ্যনটোত আপোনালোকে বিভিন্ন ধৰণৰ সেৱাসমূহ অৰ্থাৎ যিসকলে গৰাখহনীয়া বা অন্যান্য ক্ষেত্ৰত যিসকলে ঘৰ বাৰী হেৰুৱাইছে তেওঁলোকৰ কাৰণে এই আঁচনিটো। আৰু ইয়াৰ পিছতে আপোনালোকে নেক্সট তলৰ যিটো অপশ্যন আছে দুই অপশ্যনটো ইয়াতে আপোনালোকে দেখিছে, এই 2 অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে আকৌ আহি যাব ছেকেণ্ড পেজটোত আপোনালোকে দিব আৰু যিটো বিষয় মই আপোনালোকক জনাবলৈ জনাম। আৰু বনমালিক যিটো বিষয়ে আপোনালোকক মই জনাইছিলোঁ সেইটো হৈছে বিবাদবিহীন বাটৰুৱা। আৰু এইটোত আপোনালোকে আবেদন কৰিব পাৰে, আৰু ইয়াৰ আবেদন কৰিবৰ কাৰণে আপোনালোকে তলতে যিটো আবেদন অৰ্থাৎ অপশ্যন আছে এইটোত আপোনালোকে ক্লিক কৰি দিব লাগে। আৰু ক্লিক কৰাৰ পিছতে আপোনালোকে RTPSৰ নেক্সট অপশ্যনটোলৈ গুচি যাব। ইয়াতে আবেদন কৰক আৰু পঞ্জীয়ন কৰক, দুটা অপশ্যন আপোনালোকে দেখা পাব। ইয়াতে আপোনালোকে দেখা পাইছে যে আবেদন কৰক আৰু পঞ্জীয়ন কৰক,
ইয়াতে কিছুমান নিৰ্দেশনা আছে আৰু লগতে কিছুমান প্ৰয়োজনীয়তা আছে আৰু ইয়াতে কি কি নিৰ্দেশনা আছে খবৰ প্ৰথমে চাই ল'ব অৰ্থাৎ কি কি চৰ্ত আছে আৰু যোগ্যতাৰ প্ৰথম চৰ্তসমূহ আছে অসম ভূমি আৰু ৰাজহ নিয়মাৱলী 1886 চনৰ ধাৰা 97 অনুসৰি স্থায়ীভাৱে বসতি স্থাপন কৰা সম্পত্তি প্ৰতিজন ৰেকৰ্ড কৰা পট্টাদাৰ আৰু স্থায়ীভাৱে অস্থায়ীভাৱে সম্পদ স্থাপিত সম্পত্তি প্ৰতিজন ৰেকৰ্ড কৰা ভূমিধাৰকে যদি তেওঁ প্ৰকৃতৰে মাটিৰ অধিকাৰত থাকে তেওঁ বিভাজনৰ বিচাৰ সন্দৰ্ভত সম্পত্তি ক্ষেত্ৰত বিভাজন দাবী কৰিব পাৰে আৰু বনুমান বিকল্প আৰু ইয়াৰ পিছতে আপোনালোকে যিটো পঞ্জীয় প্ৰয়োজনীয়তাসমূহ আছে প্ৰয়োজনীয়তাসমূহৰ কাৰণে আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে কি কি দস্তাবেজ অৰ্থাৎ কি কি কাগজৰ প্ৰয়োজন হ'ব ইয়াতে আপোনালোকে দেখা পাব যে আপ টু ডেট খাজানাৰ ৰচিদ আপোনালোকে আপোনালোকৰ খাজানাৰ ৰচিদটো লাগিব আপ টু ডেট হ'ব লাগিব আৰু লগতে প্ৰস্তাৱিত ভূমি জমাবন্দী কপি অৰ্থাৎ জমাবন্দী কপি আপোনালোকৰ থাকিব লাগিব অৰ্থাৎ জমাবন্দী কপি আপোনালোকে ডাউনলোড দি ল'ব পাৰিব আৰু এই দুইটা বস্তু হোৱাৰ পিছতহে আপোনালোকে নিজৰ নামৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ইয়াৰ লগতে আপোনালোকক প্ৰয়োজন হ'ব অন্য এটা বস্তু সেইটো হৈছে আধাৰ কাৰ্ড বা পান কাৰ্ড এই যিকোনো এটা বস্তু লাগিব গতিকে ইয়াৰ এই গোটেইকেইটা বস্তু আপোনালোকে সাজু কৰি ল'ব আৰু তাৰপিছতহে এইখিনি আছিল যে বিবাদবিহীন বাটৰুৱাৰ কাৰণে লাগতিয়াল প্ৰয়োজনীয় তথ্য বা প্ৰয়োজনীয় যিখিনি ডকুমেণ্ট আছিল গতিকে বন্ধুবান্ধীসকল ভিডিঅ'টো আজিলৈ ইমানে পুনৰ এটা নতুন সৰ্বণ্ডলৈ আহি আছোঁ তেতিয়ালৈ চাই থাকিব।